বান্ধৱীসকল, স্মাৰ্টফোনৰ পৰা জিঅ' ফোনলৈ ভিডিঅ' কল কৰিবলৈ হ'লে আমি পোনপ্ৰথমে যাব লাগিব প্লে ষ্ট'ৰলৈ। এয়া মই প্লে ষ্ট'ৰ অ'পেন কৰি দিছোঁ। প্লে ষ্ট'ৰ অ'পেন কৰাৰ পিছত ইয়াত জিঅ' ছেট নামৰ এপ্লিকেশ্যনটো ডাউনলোড কৰিব লাগিব। ইয়াত ডাউনলোড হৈ আছে। হয় বন্ধু বান্ধৱীসকল, এয়া মোৰ এপটো ডাউনলোড হৈ গৈছে। এতিয়া মই ইয়াক অ'পেন কৰিম। অ'পেন কৰাৰ লগে লগে এইদৰে ওলাই যাব। ইয়াত আপোনাৰ প্ৰথমতে নাম লিখিবলৈ আহিব, তাৰপাছত মেল ফিমেল লিখিবলৈ আহিব। এই গুলকে যে দেখিছে, ইয়াত আপোনাৰ ফটো ছেভ কৰিব পাৰে। ইয়াত আপোনালোকৰ নাম লিখি লৈ, এয়া মই নাম লিখি দিছোঁ, মেল ফিমেল চুজ কৰি অ'কে কৰি দিব। অ'কে কৰাৰ পিছত আপোনাৰ এইদৰে আহি যাব এখন, ইয়াত অ'কে কৰি দিব। ইয়াত অ'কে কৰি দিয়াৰ পিছত এই সকলোবোৰ এলাউ কৰি দিব, এলাউ কৰি দিব। এলাউ কৰি দিয়াৰ পিছত আপোনাৰ এইদৰে এপটো খোল খাই যাব। এপটো খোল খাই যোৱাৰ পিছত আপুনি সোঁহাতৰ পৰা ছেকেণ্ডৰটো অৰ্থাৎ কণ্টেক্টটো ক্লিক কৰি দিব। এই কণ্টেক্টটো ক্লিক কৰি দিলে আপোনাৰ সকলো কণ্টেক্ট নাম্বাৰ ওলাই যাব। এই সকলো কণ্টেক্ট নাম্বাৰৰ পৰা আপুনি কোনটো নাম্বাৰত কল কৰিব এইটো নিজে চুজ কৰি ল'ব পাৰে। চুজ কৰি এই ভিডিঅ'টোত ক্লিক কৰি দিব। তাৰপিছত এই গোটেই অপশ্যন আহিব, এলাউ কৰি দিব কেমেৰা, ভইচ কল এলাউ কৰি দিব। সকলো এলাউ কৰি আপোনাৰ ফোন লাগি যাব। এয়া জিঅ' ফোনত ফোন গৈ আছে। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল বুজি পালে নি? আৰু মন কৰিব যে যিটো জিঅ' ফোনত আপোনালোকে কল কৰিব সেই জিঅ' ফোনটোত জিঅ' ভিডিঅ' কলৰ এপ্লিকেশ্যনটো খুলি ৰাখিব লাগিব। যদিহে এপ্লিকেশ্যনটো খুলি নাৰাখে তেনেহ'লে আপোনাৰ কলটো তাত গৈ নুসোমাব, মাত্ৰ মিছ কলৰ নিচিনাকৈহে জিঅ' মোবাইলটোত সোমাবগৈ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে প্ৰথমে জিঅ' ভিডিঅ' কল এপ্লিকেশ্যনটো খুলি ৰাখিবলৈ ফোন কৰি বা এছ এম এছ কৰি জনাই ল'ব লাগিব। তাৰপিছতহে জিঅ' ফোনলৈ আপোনাৰ স্মাৰ্টফোনৰ পৰা ভিডিঅ' কল কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, বাই বাই।